লোকসভার মাননীয় অধ্যক্ষ শ্রী ওম বিড়লাজি, রাজ্যসভার উপাধ্যক্ষ শ্রী হরিবংশজি, মাননীয় সাংসদ সকল, জ্যেষ্ঠ জনপ্রতিনিধি সকল, বিশিষ্ট অতিথিবৃন্দ, গণ্য মান্য ব্যক্তি সকল আর মোর প্রিয় দেশবাসী, সভি বরিষ্ঠ জনপ্রতিনিধি, বিশিষ্ট অতিথি, অন্য সভি মহানুভাব আর মেরে প্যারে দেশবাসী, প্রতিখন দেশের উন্নয়নী যাত্রাত কিছু মুহূর্ত আহে যে চিরদিনের বাবে অমর হয়ে পড়ে, কিছু তারিখ সময়ের ভাগ্যত ইতিহাসের অমলিন স্বাক্ষর হয়ে পড়ে। কুছ তারিখে সময়কে ললাট পর ইতিহাস কা অমিট হস্তাক্ষর বন জাতি আজ 28 মে 2023-র আজিরে দিনটো হৈছে এনে এক পবিত্র উপলক্ষ। দেশখনে স্বাধীনতার 75 বছরটো অমৃত মহোৎসব হিসাবে উদযাপন করে আছে। এই অমৃত মহোৎসব ভারতের জনসাধারণে তেওঁলোকর গণতন্ত্র সংসদের এই নতুন ভবন উপহার দিছে। অমৃত মহোৎসবে ভারত কে লোকনে আপনে লোকতন্ত্র কো সংসদ কে ইস নয়ে ভবন কা উপহার দিয়া হ্যায়। আজি পুৱাতে সংসদ ভবন চৌহদত এক সর্বধর্ম প্রার্থনা সভা অনুষ্ঠিত হয়েছিল। ভারতীয় গণতন্ত্রের এই সোণালী মুহূর্তত মই সকলো দেশবাসীক অভিনন্দন জানাইছো। ভারতীয় লোকতন্ত্রকে ইস স্বর্ণিম ক্ষণ কি বহুত বহুত বধাই দেতা হুঁ। সাথিও বন্ধু সকল, এয়া কেবল এটা অট্টালিকাই নহয়, এয়াটো হৈছে 140 কোটি ভারতীয়র আশা আকাঙ্ক্ষা আর সপোনের প্রতিফলন। আকাঙ্ক্ষা আর স্বপ্ন কা প্রতিবিম্ব হ্যায়। এয়া হৈছে আমার গণতন্ত্রের মন্দির, যে বিশ্বক ভারতের সংকল্পর বার্তা প্রদান করেছে। আমারে লোকতন্ত্র কা মন্দির হ্যায়। এই নতুন সংসদ ভবনে বাস্তবর সৈতে পরিকল্পনাক, নির্মাণের সৈতে নীতিক, ইচ্ছা শক্তির সৈতে ক্রিয়াশক্তিক, সংকল্পর সৈতে সিদ্ধিক সংযোগ করা এক গুরুত্বপূর্ণ মাধ্যম হিসাবে পরিগণিত হব। ক্রিয়াশক্তি সে সংকল্প কো সিদ্ধি সে জোড়নে ওয়ালি অহম কড়ি সাবিত হোগা। এই নতুন ভবনটো আমার স্বাধীনতা সংগ্রামী সকলের সপোন বাস্তবায়িত করার এক মাধ্যম হয়ে উঠিব। এই নতুন ভবনটোত আত্মনির্ভরশীল ভারতের সূর্যোদয়ের সাক্ষী হব। এই নতুন ভবনটোয়ে উন্নত ভারতের সংকল্প সমূহ পূরণ হওয়াটো দেখিব। ये नया भवन विकसित भारत के संकल्पों की सिद्धि होते हुए देखेगा। ये नया भवन এই নতুন ভবনটো নতুন আর পুরনির সহবস্থানেরও এক আদর্শ হয়ে উঠিব। সাথীও বন্ধু সকল, নতুন পথেরে আগবাড়ি গৈহে নতুন দৃষ্টান্ত গঢ়িব পাৰি। আজি নতুন ভারতে নতুন লক্ষ্য নির্ধারণ করেছে আর নতুন পথর সন্ধান করেছে। নতুন উদ্যম, নতুন উল্লাস,
নতুন যাত্রা নতুন চিন্তা দেশ নতুন দৃষ্টি নতুন সংকল্প নতুন বিশ্বাস নতুন নয়া জোশ হয় উমঙ্গ হয় সফর হই সোচ দিশা নই হৃষ্টি নই হকল্প নয়া হিশ্বাস নয়া হ আৰু আজি আকৌ এবাৰ সমগ্ৰ বিশ্বই ভাৰত ভাৰতৰ সংকল্পৰ দৃঢ়তা ভাৰতৰ জনসাধাৰণৰ প্ৰখৰতা ভাৰতীয় জনশক্তিৰ জীৱনী শক্তিক সন্মান আৰু আশাৰে চাবলৈ ধৰিছে ভাৰত কে সংকল্প কি দৃঢ়তা কো ভাৰতবাসীয় কি প্ৰখৰতা কো ভাৰতীয় জনশক্তি কি জিজিবিষা কো আদর আর উম্মীদ কে ভাব সে দেখ রহা জব ভারত আগে বড়তা হয় যেতিয়া ভারত আগবাড়ি যায় তেতিয়া বিশ্ব আগবাড়ি যায় সংসদর এই নতুন ভবনটুয়ে ভারতর উন্নয়নের লগতে বিশ্বর উন্নয়নেরও আহ্বান জানাবো ভারত কে বিকাশ সে বিশ্ব কে বিকাশ কা ভি আহ্বান করেগা সাথিও বন্ধু সকল আজি এই ঐতিহাসিক উপলক্ষ অলপ আগতে সংসদের এই নতুন ভবনটুত পবিত্র সেঙ্গলও স্থাপন করা হয়েছে সংসদ কি নই ইমারত মে पवित्र सेंगोल की भी स्थापना हुई है महान सोल साम्राज्य सेंगोलक कर्तव्य पथर सेवा पथर राष्ट्र पथर प्रतीक हिसाब से गण्य कर राष्ट्र पथ का प्रतीक माना जाता রাজাজী আর অদিনামর সাধুসকলের নির্দেশনাত এই সেঙ্গল ক্ষমতা হস্তান্তরের প্রতীক হয়ে উঠেছিল সত্তাকে হস্তান্তরণ কা প্রতীক বনা থা তামিলনাডুর পৰা বিশেষভাবে অহা অদিনামর সাধুসকল আজি পুয়া সংসদ ভবনত আমাক আশীর্বাদ দিবলৈ উপস্থিত আছিল মই আকৌ এবাৰ তেওঁলোকক শ্ৰদ্ধাৰে নমস্কাৰ জনাইছোঁ তেওঁলোকৰ নিৰ্দেশনাত এই পবিত্ৰ সংগল লোকসভাত প্ৰতিষ্ঠা কৰা হৈছে শ্ৰদ্ধাপূৰ্বক নমন কৰতা উনকে হি মাৰ্গদৰ্শন মে লোকসভা মে ই পবিত্ৰ সংগল স্থাপিত হোৱা হে পিছলে দিনো অতীতত ইয়াৰ ইতিহাস সম্পৰ্কীয় বহুতো তথ্য সংবাদ মাধ্যমত প্ৰকাশ পাইছে মই বিৱৰণলৈ যাব নিবিচাৰোঁ কিন্তু মই বিশ্বাস কৰোঁ যে এই পবিত্ৰ চেংগোলক আমি ইয়াৰ মৰ্যাদা ঘূৰাই দিবলৈ সক্ষম হৈছোঁ ইয়াৰ মান মৰ্যাদা উভতাই দিব পৰাটো হৈছে আমাৰ সৌভাগ্য যেতিয়া এই সংসদ ভৱনত কাৰ্যক্ৰম আৰম্ভ হ'ব এই চেংগোলে আমাৰ সকলোকে অনুপ্ৰাণিত কৰি থাকিব उसकी मान मर्यादा लौटा सके जब भी इस संसद भवन में कार्यवाही शुरू होगी ये सेंगोल हम सभी को प्रेरणा देता रहेगा साथियों বন্ধুসকল ভাৰত কেৱল এখন গণতান্ত্ৰিক ৰাষ্ট্ৰই নহয় বৰঞ্চ গণতন্ত্ৰৰ মাতৃও মাদাৰ অফ ডেমক্ৰেচিও হয় ভাৰত আজি বিশ্ব গণতন্ত্ৰৰো এটা বহুত ডাঙৰ ভেটি আমাৰ বাবে গণতন্ত্ৰ কেৱল এক ব্যৱস্থাই নহয় ই এক সংস্কাৰ এক ধাৰণা এটা পৰম্পৰা বহুত বড়া আধাৰ হে লোকতন্ত্ৰ আমাৰ লিয়ে সিৰ্ফ এক ব্যৱস্থা নহি এক সংস্কাৰ হে एक विचार है एक परंपरा है
আমার বেদসমূহে আমাক বিধানসভা আৰু সমিতিৰ গণতান্ত্ৰিক আদৰ্শৰ শিকনি দিয়ে। মহাভাৰতৰ দৰে গ্ৰন্থত গণ আৰু গণৰাজ্যৰ প্ৰণালীৰ বিষয়ে উল্লেখ আছে। আমি বৈশালীৰ দৰে গণৰাজ্যত জীৱন অতিবাহিত কৰি দেখুৱাইছোঁ। আমি ভগৱান বাসবেশ্বৰৰ অভিজ্ঞতাক আমাৰ গৌৰৱ হিচাপে গণ্য কৰিছোঁ। अनुभव मंटपा को अपना गौरव माना है। तमिलनाडु पुआ 900 ख्रीष्टाब्दर शिलालिपि एटियाउ सकलके आश्चर्य चकित करे। आज भी हर किसी को हैरान कर देता है। हमारे गणतंत्र हुसे अमर अनुप्रेरणा अमर संविधान हुसे अमर संकल्प। যদি কোনোবা এই অনুপ্রেরণার সর্বশ্রেষ্ঠ প্রতিনিধি হয় সেয়া হৈছে আমাৰ সংসদ। ইস সংকল্প কি সবসে শ্রেষ্ঠ প্রতিনিধি আগর কোই হ্যায় তো ইয়ে হামারি সংসদ হ্যায়। আর এই সংসদে দেশৰ যি সমৃদ্ধ সংস্কৃতিক প্রতিনিধিত্ব করে তার ঘোষণা এই বুলি করে, সেতে নিপাদ্য মানুষ্য সরতি সরাতু ভগ সরৈবতি সরৈবতি সরৈবতি। মানুষ্য চরাতি চর্ত ভগ চরৈবেতি চরৈবেতি চরৈবেতি। কেনে কা তাৎপর্য, অর্থাৎ যিজন রই যায় তেওঁৰ ভাগ্য স্তব্ধ হৈ যায়, কিন্তু যিজনে আগবাঢ়ি গৈ থাকে তেওঁলোকৰ ভাগ্যই শিখৰ স্পৰ্শ কৰে। আৰু সেইবাবে আগবাঢ়ি যোৱা। দাসত্বৰ পিছত আমাৰ ভাৰতে বহুত হেৰুৱাই ইয়াৰ নতুন যাত্ৰা আৰম্ভ কৰিছিল। সেই যাত্ৰাই বহুতো প্ৰত্যাহ্বান অতিক্ৰমী, ইমানবোৰ উত্থান পতনৰ মাজেৰে স্বাধীনতাৰ অমৃতকালত প্ৰৱেশ কৰিছেহি। এয়া হৈছে স্বাধীনতাৰ অমৃতকাল, ঐতিহ্য সংৰক্ষণ কৰি বিকাশৰ নতুন মাত্ৰা সৃষ্টি কৰাৰ অমৃতকাল। এয়া হৈছে স্বাধীনতাৰ অমৃতকাল, দেশক এক নতুন দিশ প্ৰদানৰ অমৃতকাল। স্বাধীনতাৰ এই অমৃতকাল হৈছে অনন্ত সপোন অগণন আকাংক্ষা পূৰণ কৰাৰ অমৃতকাল। এই অমৃতকালৰ আহ্বান হৈছে মুক্ত মাতৃভূমিক নতুন মূল্যৰ প্ৰয়োজন, নতুন উৎসৱৰ বাবে নতুন প্ৰাণৰ প্ৰয়োজন, মুকুতিৰ গীত ধ্বনিত হৈছে নতুন ৰাগৰ প্ৰয়োজন, নতুন উৎসৱৰ বাবে নতুন প্ৰাণৰ প্ৰয়োজন। অসংখ্য আকাংক্ষাওঁ কো পূৰা কৰনে কা অমৃতকাল হে। ইস অমৃতকাল কা আহ্বান হে, ইস অমৃতকাল কা আহ্বান হে মুক্ত মাতৃভূমি কো, মুক্ত মাতৃভূমি কো নবীন পান চাহিয়ে, নবীন পর্ব কে লিয়ে নবীন প্রাণ চাহিয়ে। মুক্ত গীত হো রহা, মুক্ত গীত হো রহা নবীন রাগ চাহিয়ে, নবীন পর্ব কে লিয়ে নবীন প্রাণ চাহিয়ে। আর ইসলিয়ে, আর সেইভাবে ভারতের ভবিষ্যৎ উজ্জ্বল করে তোলা এই কর্মক্ষেত্রখন সমানে অভিনব আর আধুনিক হব লাগিব। নবীন হোনা চাহিয়ে, আধুনিক হোনা চাহিয়ে। বন্ধুসকল, এটা সময় আছিল যেতিয়া ভাৰতক বিশ্বৰ আটাইতকৈ সমৃদ্ধ আৰু বৈভৱশালী ৰাষ্ট্ৰসমূহৰ অন্যতম বুলি গণ্য কৰা হৈছিল। ভাৰতৰ চহৰৰ পৰা প্ৰাসাদলৈকে, ভাৰতৰ মন্দিৰৰ পৰা মূৰ্তিলৈকে ভাৰতৰ স্থাপত্যই ভাৰতৰ দক্ষতা ঘোষণা কৰিছিল। সিন্ধু সভ্যতাৰ নগৰ পৰিকল্পনাৰ পৰা আৰম্ভ কৰি মৌৰ্য যুগৰ স্তম্ভ আৰু স্তূপলৈকে
চোল শাসকসকলে নির্মাণ করা বিশাল মন্দিরৰ পৰা জলাশয় আৰু ডাঙৰ বান্ধলৈকে ভাৰতৰ দক্ষতাই সমগ্র বিশ্বৰ যাত্রীসকলক আচৰিত কৰি তুলিছিল। বিশ্বভৰ সে আনে ৱালি যাত্ৰীক হৈৰান কৰ দেতা থা। লেকিন কিন্তু শ শ বছৰৰ দাসত্বই আমাৰ পৰা এই গৌৰৱ কাঢ়ি লৈছিল। এটা সময় আছিল যেতিয়া আমি আন দেশৰ নিৰ্মাণ দেখি মুগ্ধ হৈছিলোঁ। একবিংশ শতিকাৰ নতুন ভাৰতে, উচ্চ অভিলাষেৰে পৰিপূৰ্ণ ভাৰতে এতিয়া দাসত্বৰ সেই মানসিকতাক পিছত এৰি আহিছে। বুলন্দ হৌসলে সে ভৰা হোৱা ভাৰত। আজিৰ ভাৰতে আকৌ এবাৰ প্ৰাচীন কালৰ সেই গৌৰৱময় ধাৰাক নিজৰ ফালে ঘূৰাই লৈছে, আৰু এই নতুন সংসদ ভৱনটো এই প্ৰচেষ্টাৰ এক জীৱন্ত প্ৰতীক হৈ উঠিছে। আজি নতুন সংসদ ভৱন দেখি প্ৰতিগৰাকী ভাৰতীয় গৌৰৱেৰে ভৰি উঠিছে। এই ভৱনটোত ঐতিহ্য আৰু স্থাপত্যও আছে, ইয়াত কলাৰ লগতে দক্ষতাও আছে, ইয়াত সংস্কৃতি আৰু সংবিধানৰ সুৰো আছে। আজ নয়ে সংসদ ভবন কো দেখকর হর ভারতীয় গৌরব সে ভরা হুয়া হ্যায়। ইস ভবন মে বিরাসত ভি হ্যায়, বাস্তু ভি হ্যায়, ইসমে কলা ভি হ্যায়, কৌশল ভি হ্যায়, ইসমে সংস্কৃতি ভি হ্যায়, और संविधान के स्वर भी है। आप देख रहे हैं, আপোনালোকে দেখি থকা লোকসভাৰ এই ভিতৰ ভাগ, এয়াও চাওক, এয়াও চাওক। ৰাষ্ট্ৰীয় পক্ষী ময়ূৰক আধাৰ কৰি নিৰ্মাণ কৰা হৈছে। মোৰ পৰ আধাৰিত হে ৰাজ্যসভাৰ ভিতৰ ভাগ, ৰাষ্ট্ৰীয় ফুল পদুমক আধাৰ কৰি নিৰ্মাণ কৰা হৈছে। আৰু সংসদৰ চোতালত আছে আমাৰ ৰাষ্ট্ৰীয় গছ বট গছ। এই নতুন ভৱনটোৱে আমাৰ দেশৰ বিভিন্ন প্ৰান্তৰ সকলো বৈচিত্ৰক স্থান দিছে। ৰাজস্থানৰ পৰা অনা গ্ৰেনাইট আৰু বলুৱা পাথৰ ইয়াত লগোৱা হৈছে। আপোনালোকে দেখা কাঠৰ কাম মহাৰাষ্ট্ৰৰ পৰা আহিছে। উত্তৰ প্ৰদেশৰ ভদোহীৰ শিল্পীসকলে ইয়াৰ বাবে নিজৰ হাতেৰে কাৰ্পেট তৈয়াৰ কৰিছে। এক প্ৰকাৰে এই ভৱনটোৰ প্ৰতিটো কোণত আমি এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ আত্মাকে দৰ্শন কৰিব পাৰিম। এক ভাৰত শ্ৰেষ্ঠ ভাৰত কি ভাৱনা কে দৰ্শন। বন্ধুসকল, সংসদৰ পুৰণি ভৱনত আমি সকলোৱে জানো যে নিজৰ কামবোৰ সম্পূৰ্ণ কৰিবলৈ যাওঁতে কিমান সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল। প্ৰযুক্তি সম্পৰ্কীয় সমস্যা বহাৰ ঠাইক লৈ প্ৰত্যাহ্বান আছিল। সেয়েহে যোৱা ডেৰ দুই দশক ধৰি দেশখনত নতুন সংসদ ভৱন এটাৰ প্ৰয়োজনীয়তাক লৈ নিৰন্তৰ চৰ্চা চলি আছিল। बीते डेढ़ दो दशकों से ये चर्चा लगातार हो रही थी कि देश को एक नए संसद भवन की आवश्यकता है। আৰু আমি এইটো চাব লাগিব যে অনাগত সময়ত আসনৰ সংখ্যা বৃদ্ধি পাব, সাংসদৰ সংখ্যা বৃদ্ধি পাব, সেই লোকসকল কত বহিব। সেইবাবে নতুন সংসদ ভৱন নিৰ্মাণ কৰাটো সময়ৰ আহ্বান আছিল। ये समय की मांग थी कि संसद की नई इमारत का निर्माण किया जाए। আৰু মই সুখী যে এই সুন্দৰ ভৱনটো আধুনিক সুবিধাৰে সম্পূৰ্ণৰূপে সুসজ্জিত। আপোনালোকে নিশ্চয় দেখিছে
যে এই সময়তো সূৰ্যৰ পোহৰ পোনপটীয়াকৈ এই সদনলৈ আহি আছে। ই বিদ্যুতৰ ব্যয় ন্যূনতম কৰিব। সকলো ঠাইতে শেহতীয়া প্ৰযুক্তি থকা গেজেট এই সকলোবোৰৰ ক্ষেত্ৰত বিশেষ নজৰ দিয়া হৈছে। हर तरफ लेटेस्ट टेक्नोलॉजी वाले गैजेट्स हों, इन सभी का इसमें पूरा ध्यान रखा गया है। साथियों, বন্ধুসকল, আজি পুৱা মই শ্রমিকৰ এটা দলৰ সৈতে মিলিত হৈছিলোঁ, যিসকলে এই সংসদ ভৱনটো নিৰ্মাণ কৰিছিল। এই সংসদ ভৱনটোৱে প্ৰায় 60,000 শ্ৰমিকক কৰ্মসংস্থাপন দিয়াৰ ক্ষেত্ৰতো ভূমিকা গ্ৰহণ কৰিছিল। তেওঁলোকে এই নতুন ভৱনটোৰ বাবে দেহৰ ঘাম বুৱাইছিল। মই সুখী যে তেওঁলোকৰ শ্ৰমৰ প্ৰতি উৎসৰ্গিত এখন ডিজিটেল গেলেৰীও সংসদত নিৰ্মাণ কৰা হৈছে, আৰু এয়া হয়তো পৃথিৱীতে প্ৰথমবাৰৰ বাবে ঘটিছে। সংসদ নির্মাণ প্রসঙ্গত এতিয়া তেওঁলোকৰ অবদান অমর হৈ থাকিব। এক ডিজিটাল গ্যালারি ভি সংসদ মে বনাই গই হ্যায় আর বিশ্ব মে শায়দ এ পহলি বার হুয়া হোগা। সংসদ কে নির্মাণ মে আব উনকা যোগদান ভি অমর হো গয়া হ্যায়। সাথিও, বন্ধুসকল, যদি কোনো বিশেষজ্ঞই যোৱা 9টা বছৰৰ মূল্যাংকন কৰে, তেতিয়া দেখা যাব যে এই 9টা বছৰ ভাৰতত সম্পূৰ্ণ হোৱা নতুন নিৰ্মাণৰ আছিল, দৰিদ্ৰ লোকসকলৰ কল্যাণৰ আছিল। আজি যদি আমি নতুন সংসদ ভৱন নিৰ্মাণক লৈ গৌৰৱান্বিত হৈছোঁ, তেন্তে একে সময়তে মই যোৱা 9 বছৰত দৰিদ্ৰ লোকসকলৰ বাবে নিৰ্মাণ কৰা 4 কোটি গৃহক লৈও সন্তোষ পাইছোঁ। আজি যেতিয়া মই এই সুন্দৰ অট্টালিকাটো দেখি শিৰ উন্নত কৰিছোঁ, মই যোৱা 9টা বছৰত নিৰ্মাণ কৰা 11 কোটি শৌচালয়কো মই দেখি সন্তোষ পাইছোঁ, যিয়ে মহিলাসকলৰ মৰ্যাদা সুৰক্ষিত কৰিছে। তেওঁলোকক মূৰ দাঙি থিয় দিয়াৰ অৱকাশ প্ৰদান কৰিছে। আজি যেতিয়া আমি এই সংসদ ভৱনৰ সুবিধাসমূহৰ বিষয়ে কথা পাতি আছোঁ, মোৰ ভাল লাগিছে যে যোৱা 9টা বছৰত আমি গাঁওসমূহক সংযোগ কৰিবলৈ 4 লাখ কিলোমিটাৰৰো অধিক পথ নিৰ্মাণ কৰিছোঁ। আজি যেতিয়া মই এই পৰিৱেশ অনুকূল ভৱনটো দেখি সুখী হৈছোঁ। মই সন্তুষ্ট যে আমি প্ৰতিটোপাল পানী বচাবলৈ 50,000ৰো অধিক অমৃত সৰোবৰ নিৰ্মাণ কৰিছোঁ। सुविधाओं की बात कर रहे हैं तो मुझे संतोष है कि पिछले 9 साल में हमने गांवों को जोड़ने के लिए 4 लाख किलोमीटर से भी ज्यादा सड़कों का निर्माण किया। आज जब हम इस इको फ्रेंडली इमारत को देखकर खुश है तो मुझे संतोष है कि हमने पानी की एक एक बूंद बचाने के लिए 50,000 से ज्यादा अमृत सरोवरों का निर्माण किया है। आज जेतिया मय नतुन संखन भवनर लोकसभा और राज्यसभा देखि उत्सव उद्यापन करिसु, मय संतुष्ट जे आमी देखत 30,000 के अधिक नतुन पंचायत भवन निर्माण करिसु। देश में 30,000 से ज्यादा नए पंचायत भवन भी बनाए हैं, यानी अर्थात पंचायत भवनों पर संसद भवन लेके अमर अनुगत्य एके आसिल, अमर अनुप्रेरणा एके आसिल। देखर उन्नयन, देखर जनसाधारण उन्नयन एक रही, देश का विकास देश के लोगों का विकास। বন্ধুসকল, আপোনালোকৰ চাগৈ মনত আছে 15 আগষ্টত মই লালকিল্লাৰ পৰা কৈছিলোঁ, এয়াই সময়, সঠিক সময়। প্ৰতিখন দেশৰ ইতিহাসত এনে একোটা সময় আহে যেতিয়া দেশৰ চেতনা নতুনকৈ জাগ্ৰত হয়। ভাৰতত স্বাধীনতাৰ 25 বছৰ আগতে, 47ৰ আগৰ 25টা বছৰ, স্বাধীনতাৰ 25 বছৰ আগতে এনেকুৱা এটা সময় আহিছিল। গান্ধীজীৰ অসহযোগ আন্দোলনে সমগ্ৰ দেশকে এক বিশ্বাসেৰে ভৰাই তুলিছিল। গান্ধীজীয়ে প্ৰতিগৰাকী ভাৰতীয়ক স্বৰাজৰ সংকল্পেৰে সংযুক্ত কৰিছিল। আজাদীৰ 25 বছৰ পূৰ্বে এনে সময় আহিছিল
गांधी जी के असहयोग आंदोलन ने पूरे देश को एक विश्वास से भर दिया था। गांधी जी ने स्वराज के संकल्प से हर भारतवासी को जोड़ दिया था। ये समय आसिल जेतिया प्रतिगराकी भारतीय स्वाधीनतार बाबे एकत्रित होइसिल। ইয়াৰ সাফল্য আমি 1947 চনত ভাৰতৰ স্বাধীনতা ৰূপত দেখিবলৈ পাইছিলোঁ। 1947 में भारत की आजादी के तौर पर देखा। স্বাধীনতাৰ এই অমৃতকালো ভাৰতৰ ইতিহাসত এনেকুৱা এছোৱা সময়। আজিৰ পৰা 25 বছৰৰ পিছত ভাৰতে স্বাধীনতাৰ 100 বছৰ সম্পূৰ্ণ কৰিব। আমাৰ হাতত 25 বছৰৰ অমৃত সময় আছে। এই 25টা বছৰত আমি একেলগে ভাৰতক এখন উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তুলিব লাগিব। লক্ষ্যটো ডাঙৰ, লক্ষ্যটো কঠিন, কিন্তু প্ৰতিগৰাকী দেশবাসীয়ে আজি ইয়াৰ বাবে একত্ৰিত হ'ব লাগিব, নতুন প্ৰতিশ্ৰুতি গ্ৰহণ কৰিব লাগিব, সংকল্প ল'ব লাগিব আৰু নতুন গতি লাভ কৰিব লাগিব। লক্ষ্য বড়া হ্যায়, লক্ষ্য কঠিন ভি হ্যায়, লেকিন হর দেশবাসী কো আজ ইসকে লিয়ে জি জান সে জুটনাই হ্যায়, নয়ে প্রণ লেনে হ্যায়, নয়ে সংকল্প লেনে হ্যায়, নয়ে গতি পকড়নি হ্যায়। আর ইতিহাস এই কথার সাক্ষী যে আমাৰ ভাৰতীয়সকলৰ বিশ্বাস কেৱল ভাৰততে সীমাবদ্ধ নহয়, আমাৰ স্বাধীনতা সংগ্ৰামে সেই সময়ত পৃথিৱীৰ বহুতো দেশত এক নতুন চেতনা জাগ্ৰত কৰিছিল। ভাৰতে আমাৰ স্বাধীনতা সংগ্ৰামৰ জৰিয়তে নিজেতো স্বাধীন হৈছিল, লগতে বহুতো দেশক স্বাধীনতাৰ পথত আগবাঢ়িবলৈও অনুপ্ৰাণিত কৰিছিল। ভাৰতৰ বিশ্বাসে আন দেশৰ বিশ্বাসক সহযোগিতা আগবঢ়াইছিল আৰু সেয়েহে ভাৰতৰ দৰে বৈচিত্ৰময় এখন দেশে, ইমান বৃহৎ জনসংখ্যা থকা এখন দেশে, ইমান প্ৰত্যাহ্বানৰ সৈতে যুঁজি থকা এখন দেশে যেতিয়া এটা বিশ্বাসেৰে আগবাঢ়ি যায়, ই বিশ্বৰ বহুতো দেশক অনুপ্ৰাণিত কৰে। ভাৰতৰ প্ৰতিটো সফলতা অনাগত দিনত বিশ্বৰ বিভিন্ন প্ৰান্তত বিভিন্ন দেশৰ সফলতাৰ ৰূপত অনুপ্ৰেৰণাৰ উৎস হবলৈ গৈ আছে। ইতনি সারি চুনৌতিয়ো সে লড়নে ওয়ালা দেশ জব এক বিশ্বাস কে সাথ আগে বড়তা হ্যায় তো ইসসে দুনিয়া কে অনেক দেশো কো প্রেরণা ভি মিলতি হ্যায়। ভারত কি হর সফলতা আনে ওয়ালে দিনো মে দুনিয়া কে অলগ অলগ ভূভাগ মে अलग अलग देशों की सफलता के रूप में प्रेरणा का कारण बनने वाली है। आज यदि भारत द्रुतगति दरिद्रता निर्मूल करे, ये बहुत देशक दरिद्रतार पर मुक्त होबलई अनुप्राणित करिबो। देशों को भारत विकासर संकल्प और बहुत देशर सहायक हो उठिबो। সেইবাবে ভাৰতৰ দায়িত্ব আৰু বৃহৎ হৈ উঠিছে। कई और देशों का संबल बनेगा, इसलिए भारत की जिम्मेदारी और बड़ी हो जाती है। और साथियों और बंधु सकल, সফলতাৰ প্ৰথম চৰ্তটোৱে হ'ল সফল হোৱাৰ বাবে মনৰ বিশ্বাস। এই নতুন সংসদ ভৱনটোৱে এই বিশ্বাসক এক নতুন উচ্চতা প্ৰদান কৰিবলৈ গৈ আছে। ये नया संसद भवन इस विश्वास को नई बुलंदी देने वाला है। ये विकसित उन्नत भारत गढ़ार क्षेत्र ই আমাৰ সকলোৰে বাবে এক নতুন অনুপ্ৰেৰণা হৈ উঠিব। এই সংসদ ভৱনে প্ৰতিগৰাকী ভাৰতীয়ৰ কৰ্তব্যবোধ জাগ্ৰত কৰিব। মই নিশ্চিত যে এই সংসদত বহিব লগা জনপ্ৰতিনিধিসকলে নতুন অনুপ্ৰেৰণাৰে গণতন্ত্ৰক এক নতুন দিশ দিবলৈ চেষ্টা কৰিব।
लोकतंत्र को नई दिशा देने का प्रयास करेंगे। हमें अभी नेशन फर्स्ट और आकांक्षा आग पढ़ी बोलेगी वो ईद राष्ट्रय ईद न मम আমি কর্তব্য আর কর্তব্য পথক সর্বোপরি বলে গ্রহণ করব লাগিব। আমি আমার আচরণের দ্বারা এক উদাহরণ স্থাপন করব লাগিব। আমি अपने व्यवहार से उदाहरण प्रस्तुत करना होगा। यद यदा यच्छ शरति श्रेष्ठ तत्तदेव इतर जन আমি নিরন্তর নিজকে উন্নত করি থাকিব লাগিব। উদ্ধারেত আত্মানং আত্মনাম আমি আমার নিজের নতুন পথ সৃষ্টি করে থাকিব লাগিব। আপদিপো ভব আমি নিজকে উৎসর্গিত করিব লাগিব। আমি নিয়োজিত করিব লাগিব। তপসো হি পরম নাস্তি তাপসাবিন্দতে মহত আমি জনকল্যাণক আমার জীবন মন্ত্র করে তুলিব লাগিব। লোকহিতম মাম করণীয়ম যেতিয়া আমি সংসদৰ এই নতুন ভৱনত সততাৰে আমাৰ দায়িত্ব পালন কৰিম দেশবাসীৰ নতুন অনুপ্ৰেৰণা লাভ কৰিব। বন্ধুসকল এই নতুন সংসদে বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰক এক নতুন শক্তি আৰু নতুন সামৰ্থ্য প্ৰদান কৰিব। আমাৰ কৰ্মীসকলে তেওঁলোকৰ দেহৰ ঘাম বুৱাই এই সংসদ ভৱনটো ইমান আকর্ষণীয় করে তুলিছে। এটা আমার সকল সাংসদের দায়িত্ব হয়েছে আমার নিষ্ঠার দ্বারা ইয়াক অধিক ঐশ্বরিক করে তোলা। এখন রাষ্ট্র হিসাবে 140 কোটি ভারতীয় সংকল্প হয়েছে এই নতুন সংসদের প্রাণ। ইয়াত গৃহীত হওয়া প্রতিটি সিদ্ধান্তই আহিবলগিয়া শতিকাব সজাবলে গই আছে। एक राष्ट्र के रूप में हम सभी 140 करोड़ भारतीयों का संकल्प ही इस नई संसद की प्राण प्रतिष्ठा है। यह हुआ प्रतिटू सिद्धांत आहिबलगिया प्रजन्म शक्तिशाली करिब। ইয়াত লোৱা প্ৰতিটো সিদ্ধান্ত ভাৰতৰ উজ্জ্বল ভৱিষ্যতৰ আধাৰ হ'ব। দৰিদ্ৰ দলিত পিছপৰা জনজাতীয় দিব্যাংগ সমাজৰ প্ৰতিটো বঞ্চিত পৰিয়ালৰ সবলীকৰণৰ পথ বঞ্চিতসকলক অগ্ৰাধিকাৰ দিয়াৰ পথ ইয়াৰ মাজেৰে পাৰ হৈ যায়। वंचितों को वरीयता का रास्ता यहीं से गुजरता है। এই নতুন সংসদ ভৱনৰ প্ৰতিটো খৰিটা প্ৰতিখন দেৱাল প্ৰতিটো কোণে দৰিদ্ৰ লোকসকলৰ কল্যাণৰ বাবে সমৰ্পিত। গৰীব কে কল্যাণ কে লিয়ে সমৰ্পিত। অহা 25টা বছৰত সংসদৰ এই নতুন ভৱনত প্ৰস্তুত কৰিব লগা নতুন আইনে ভাৰতক এক উন্নত ভাৰত হিচাপে গঢ়ি তুলিব। অহা 25টা বছৰত সংসদৰ এই নতুন ভৱনত প্ৰস্তুত কৰিব লগা নতুন আইনে ভাৰতক এক নতুন ভাৰত হিচাপে গঢ়ি তুলিব। এই সংসদত প্ৰস্তুত কৰা আইনসমূহে ভাৰতক দৰিদ্ৰতাৰ পৰা মুক্ত কৰাত সহায় কৰিব। এই সংসদত প্ৰস্তুত কৰা আইনসমূহে দেশৰ যুৱ প্ৰজন্মৰ বাবে মহিলাসকলৰ বাবে নতুন সুযোগ সৃষ্টি কৰিব। মই নিশ্চিত যে সংসদৰ এই নতুন ভৱনটো এখন নতুন ভাৰত গঢ়ি তোলাৰ আধাৰ হৈ পৰিব। এক সমৃদ্ধ শক্তিশালী আৰু উন্নত ভাৰত, এনে এখন ভাৰত যি নীতি ন্যায় সত্য মৰ্যাদা আৰু কৰ্তব্যৰ ওপৰত আধাৰিত। নতুন সংসদ ভৱনৰ বাবে মই আকৌ এবাৰ সকলো ভাৰতীয়ক অভিনন্দন জনাইছোঁ। ধন্যবাদ।